हाय फ्रेंड्स, आज आई चिड़ियाखाना फुरीबले भाविलो जे आपोनालोकक चिड़ियाखाना देखाओ। इत्या चिड़ियाखाना इमान धुनिया परिवेश होइसे आरो आज आमी रातिपुवा खोवा लोवा करि आही गइसु फुरीब कारणे। छोवालीजनी आरो हल्ला बिलाक शुनिसे नहय, जीव जंतु बिलाक पुरा हल्ला। आरो आजि चिड़ियाखानार परिवेश तो आपोनालोकक जिमानखिनि पारो हिमानखिनि देखुवाम। मय लिली आपोनालोकर माजत पुनर आही गइसु आजि आरो एटा नतुन भिडिओ लै। आशा करिछो आपोनालोके भाले आसे, मयो भाले आसु। गतिके आहकसुन आपोनालोक देखा लो चिड़ियाखाना परिवेश तो और आपलोम भिडिओ तो चाह जो भल लगे लाइक कमेन्ट शेयर कर जिस मोर चेनेल नतुनक आसे चेनेल तो सब्सक्राइब कर दी। आज चिड़ियाखाना बहुत मानु आहिसे, साउकसुन किमान भीड़ होय आसे। आरो एया मोर छोवालीजनी, आरो एतिया आमियो भितरलैके आगबाढ़ी जाम। एतिया हले बोलक भितरलैके जाओ। आरो एया मिस्टर, आरो एतिया आमी भितरलै जाओ। आरो एतु होइसे टिकट काउंटर, किन्तु आजिकालि इयाते टिकट काटिब नोवारि। करोनार पोरा अनलाइनत टिकट बुकिं करि आहिब लागे। आरो एया आमियो अनलाइनत टिकट बुकिं करिछो। এতিয়া আমি টিকিটটো শো কৰিম মোবাইলৰ পৰা আৰু ভিতৰলৈকে যোৱাৰ পাৰমিশ্যন পাম। আৰু আজি ইমান মানুহ, এতিয়া লাইনত আছো কাৰণ কি টিকিটটো দেখুৱাবই লাগিব। আৰু এয়া টিকিটটো শো কৰি আছে মিষ্টাৰে। আৰু ফাইনালি এতিয়া আমি ভিতৰত যোৱাৰ পাৰমিশ্যন পাই গ'লোঁ, আহি গ'লোঁ ভিতৰলৈ। আৰু এতিয়া আপোনালোকক চিৰিয়াখানা চাৰিওফালটো ধুনীয়াকৈ দেখুৱাম, ময়ো চাম, লগতে আপোনালোককো দেখাম। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰাকৈ চাব, তেহে গোটেইখিনি চাব পাৰিব। আৰু ভিতৰলৈ সোমাই আহি প্ৰথমতে আপোনালোকে পাই যাব এটা ধুনীয়া পাৰ্ক, য'ত বাচ্চাবিলাকে খেলিব পাৰে আৰু আমিও ডাঙৰবিলাকে অকণমান বহি লৈ ৰিলেক্স ফিল কৰিব পাৰোঁ। গতিকে এতিয়া প্ৰথমতে আপোনালোকক মই এই ধুনীয়া পাৰ্কখন দেখুৱাই আছোঁ, গতিকে আপোনালোকে পাৰ্কখন চাই ল'ব। ভিতৰত সোমাই আহি অকণমান পাৰ্কত বহি পানী টানি খাই ললোঁ আৰু এতিয়া বাকীখিনি ঘূৰি ফুৰিম। আৰু পাৰ্কৰ পৰাই ওলাই আহি প্ৰথমতে আপোনালোকক দেখুৱাবলৈ সক্ষম হৈছোঁ ইয়াৰে দুটা জিৰাফ। এয়া এটা আৰু এটা আছে সেইফালে, এয়া দুটাই লগ লাগি গ'ল। আৰু আমি এতিয়া আহি গৈছোঁ ইয়াতে সব চৰাই চিৰিকটিবিলাক থোৱা আছে, সেইবিলাক চাব আহিছোঁ। আৰু এয়া চাওক, কাঁচু আছে, বিভিন্ন মানে বাহিৰৰ পৰা বাহিৰৰ চৰাইবিলাক আছে। গতিকে আহক আপোনালোককো দেখাই দিওঁ। Thank you.
এনেদৰে আমি ধুনিয়াকে চিৰিয়াখানাত ফুৰি আছো। তো আপোনালোকক দেখালো চৰাইবিলা, আৰু এতিয়া আৰু আগলৈ গৈ আছো। কি কি আমি যি চাম আপোনালোককো সেইটোৱে দেখাবলৈ চেষ্টা কৰিম। আৰু কি হয়, কিছুমান বস্তু মানে যিহেতুকে বহুত ডিষ্টেন্স থৈ দিছে, সেইকাৰণে কেমেৰা কৰিবলৈ অকণমান মানে জুম কৰিলে কোৱালিটিটো অকণমান ফাটি যায়, কিন্তু তথাপিওতো দেখাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে চাব। আৰু এতিয়া আমি ধুনীয়া মানে চিৰিয়াখানাৰ পৰিৱেশটো এইটো কাৰণে ভাল লাগে যে চাওক ৰ'দ নাই, একদম কম ৰ'দ, কাৰণ ইমান গছ গছনি পূৰা ছাঁ পৰি আছে। আৰু এয়া ছোৱালীজনী ক'ত ধুনু বাবা। ফালে বহুত পহু আছে, চেষ্টা কৰিছিলোঁ দেখুৱাবলৈ কিন্তু পৰা নাই, কাৰণ কি বহুত দূৰত আছে। তথাপিও অকণমান জুম কৰি চেষ্টা কৰিছোঁ, আৰু যদি সেইফালেদি ঘূৰি আহোঁতে যদি চাব পাৰোঁ তেতিয়াহ'লে আৰু একেবাৰে আপোনালোকক। এতিয়া আমি আহি গৈছোঁ ৰেইন ডিয়াৰ চাবলৈ, আহক আপোনালোকেও চাই লওক। এতিয়া আমি ৰেইনডিয়াৰ চালোঁ, আৰু ইয়াৰে মানুহজন ক'লে যে আগত বোলে বাঘ সিংহ এইবিলাক বোলে আছে, বোলে বহুতকেইটা বোলে বাঘ আনিছে, বোলে চাবলৈ পাৰিম বুলি কৈছে। চাওঁ কিমানখিনি চাব পাৰোঁ, মই চাব পাৰিলেতো আপোনালোকক দেখুৱাম। আমি আহি গৈছোঁ নাহৰ ফুটিকা বাঘ চাবলৈ, তেতিয়াহ'লে ব'লক এনেকৈ উঠি যাব লাগিব বোলে বাঘ চাবলৈ। ধুনীয়াকৈ চিৰি তিৰি আছে, এতিয়া আমি বাঘ চাম, বাঘ আৰু আপোনালোককো দেখুৱাম। চাই চাই ভালুককেইটা কি ধুনীয়াকৈ খোজকাঢ়ি আছে, চায়ে ভাল লাগিছে ন। এটা ভালুক চাব গৈছিলোঁ, এটাতো ৰুমৰ ভিতৰত সোমাই আছে, মই ভাবিছোঁ চাবই নোৱাৰিম। আৰু এটা আছিল তাহাঁতৰ যে গুহাটো আছে, গুহাৰ ভিতৰত শুই আছিল। তাৰে পিছত চাওঁ যে তাৰে লগৰটো গোটেই তিনিটা আছে, বহুতকেইটা খোজকাঢ়ি আছে, সেইবাবে আপোনালোককো ভালকৈ দেখুৱাব পাৰিলোঁ। আৰু এতিয়া চাই লওক শগুণ, সেয়া চাওক বহুতকেইটা শগুণ আছে ইয়াতে, চাইছেনে? মই অকণমান জুম কৰি দেখুৱাবলৈ চেষ্টা কৰিছোঁ, চাওকচোন বহুতকেইটা শগুণ আছে ইয়াতে। এতিয়া আহি গৈছোঁ সিংহ চাবলৈ, আৰু এয়া এতিয়া আপোনালোকক মানে কি ৰজাক দেখুৱাম, আপোনালোকেও চাই লওক, ময়ো চাম ৰজা। আৰু এয়া পুৰা আৰামত বহি আছে দিয়ক সিংহ ৰজা, একদম পুৰা আৰামত লগৰ লগত বহি আছে, একদম চাইছেনে? অ' মা টাইগাৰ। Oh,
আৰু এতিয়া আহি পালোঁ সৰ্পগৃহত। ওপৰলৈ উঠি যাওঁ কাৰণ কি ওপৰতে আছে এয়া সৰ্পগৃহ। গতিকে আহক মোৰ লগত আপোনালোকেও চাই ল'ব অজগৰ সাপ আৰু বিভিন্ন ধৰণৰ সাপ। আৰু এইফালে চাওক কি ধুনীয়া এটা চিনাৰী চাইছে, কি ধুনীয়া। আৰু তেতিয়া যে আপোনালোকক কৈছিলোঁ যে ওপৰৰ পৰা মই পহুকেইটা আপোনালোকক দেখুৱাব পৰা নাই, যদি সেইফালেদি ঘূৰি অহা হয় নিশ্চয় আপোনালোকক দেখাম। আৰু এতিয়া আমি এইফালেদি ঘূৰি আহিছোঁ আৰু এয়া চাওক ইয়াতে বহুত পহু আছে। আৰু এয়া চাওক ঘৰিয়াল। ইয়াতে চিম্পাঞ্জি প্ৰায় আমাৰ চিৰিয়াখানাটো চাৰিওফালটো প্ৰায় ঘূৰা হৈ গৈছে। আৰু এতিয়া আমি ওলাই যাম আৰু যিখিনি চাইছোঁ গোটেইখিনি আপোনালোকক ধুনীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। খালি কি জীৱ জন্তুকেইটা অকণমান দূৰত থাকে কাৰণে জুম কৰি দেখুৱাব লগা হৈছে। আৰু এতিয়া আমাৰ গোটেই বাউণ্ডেৰীটো ঘূৰা হৈ গৈছে। এতিয়া আমি আহি গৈছোঁ পাৰ্কত, ছোৱালীজনী অকণমান পাৰ্কত খেলি ল'ব আৰু তাৰে পিছত আমি ওলাই যাম ইয়াৰে পৰা। গতিকে আশা কৰিছোঁ চাগে আপোনালোকৰ ভিডিঅ'টো ভালে লাগিছে। আৰু এতিয়াতো লাহে লাহেকৈ আৰু অকণমান ঠাণ্ডাৰ বতৰ আহিব, তেতিয়াও চিৰিয়াখানাত ফুৰিবলৈ বহুতে ভাল লাগিব। এয়া আমি গোটেই চিৰিয়াখানাৰ বাউণ্ডেৰীটো ঘূৰি ধুনীয়াকৈ জীৱ জন্তুবিলাক চাই আহি গ'লোঁ ফাইনেলি পাৰ্কত। আৰু এতিয়া পাৰ্কৰ ভিতৰলৈ সোমাই যাওঁ, ছোৱালীজনী অকণমান খেলি লওক আৰু তাৰপিছত আমি ওলাই যাম। এই পাৰ্কৰ ভিতৰত আহি গৈছোঁ আৰু জুলি জপা দুসুকুৰ পতাত ধেমালি চলেৰে কৰে নুতি পচি নিচুকলি
চিৰিয়াখানা ঘূৰিলোঁ, আপোনালোকক দেখালোঁ আৰু পাৰ্কত অকণমান ছোৱালীজনী খেলিলে, কিন্তু কি হ'ল ছোৱালীজনী ভয় কৰে অকণমান, সেইবাবে বেছি তাইক হেৰি কৰিবলৈ নিদিলোঁ আৰু এতিয়া আমি ওলাই যাওঁ। গতিকে আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। যদি মোৰ ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকল মোৰ চেনেল নতুন চেনেলটো ছাবস্ক্রাইব কৰিব। ভিডিঅ'টো শেষক লাগিছোঁ আৰু বহুত বহুত ধন্যবাদ।